ভূপেন বৰা ডাঙৰীয়া ৰাকো কৈছো কাম বন না থাকা মানুহ বিশেষকৈ কাম বন না থাকা মানুহ কবাৰ পুৰি পুৰা দেখিছে নেকি কবাৰ ইলেকচনত যোৱা দেখিছে নেকি ঠেঙাল নিৰ্বাচনত তেখেতৰ সমষ্টিত তেখেতে য'ত হাৰিলে দুবাৰ হাৰিছে সেই সমষ্টিটো কেণ্ডিডেট আছিলে কংগ্ৰেছৰ কেম্পেইন কৰিব গৈছে নেকি মই কৈছোঁ নহয় তিনিটা কাৰণত যাব নোৱাৰিব পাৰে হয়তো হাৰিম বুলি ভয়তে যোৱা নাই নহয় ভাবিছে যে মই বহুত ডাঙৰ মানুহ হৈ গ'লোঁ মই তাতে কিয় যাম এই কথা বতৰাবিলাক কৈছোঁ যে এই কথা বতৰাবিলাকৰ কাৰণে হয়তো যোৱা নাই বা ভাবিছে গৈ লাভেই নাই কংগ্ৰেছৰ মানে ভোট নিদিয়ে গৈ কি লাভ আছে ভূপেন বৰা ডাঙৰীয়া এজন কাম বন নথকা মানুহ মোৰ যথেষ্ট কাম আছে গতিকে মোৰ ভোট মাথা কমাবলৈ মোৰ সময়ো নাই আপোনালোকে দেখিছে মই কেইদিনমানৰ আগত 26 তাৰিখে মই ফ্লেগ হইজ কৰি পেলাই শদিয়া গৈছোঁ দিবাং নদী চাইছোঁ তাৰ পাছদিনাখন মই ৰাতিপুৱাই গৈ পেলাই পাইছোঁ 10টা বজাত জোনাই মোৰতো কৰিবলগা বহুত কাম আছে কালি দিনটোও মই বহুত ব্যস্ত আছোঁ আজিও মই এতিয়া মৰিগাঁৱলৈ গুচি আহিছোঁ মোৰ কাম কৰিবলগা বহুত আছে ভূপেন বৰা ডাঙৰীয়া যিহেতু কাম কৰিবলগা নাই এইবিলাকেই কুৎসা ৰটনা বেয়া চিন্তা বেয়া কথা কৈ অসমৰ মানুহক প্ৰতিবস্ত কৰিব তাৰ বাহিৰে একো কৰিব নোৱাৰে ভূপেন বৰা ডাঙৰীয়াৰ আকৌ কৈছোঁ কাম বন নাথাকা মানুহ বিশেষকৈ কাম বন নাথাকা মানুহ ক'ৰবাত পুৰি পুৰা দেখিছে নেকি ক'ৰবাত ইলেকশ্যনত যোৱা দেখিছে নেকি ঠেঙাল নিৰ্বাচনত তেখেতৰ সমষ্টিত তেখেতে য'ত হাৰিলে দুবাৰ হাৰিছে সেই সমষ্টিটো কেণ্ডিডেট আছিলে কংগ্ৰেছৰ কেম্পেইন কৰিব গৈছে নেকি মই কৈছোঁ নহয় তিনিটা কাৰণত যাব নোৱাৰিব পাৰে হয়তো হাৰিম বুলি ভয়তে যোৱা নাই নহয় ভাবিছে যে মই বহুত ডাঙৰ মানুহ হৈ গ'লোঁ মই তাতে কিয় যাম এই কথা বতৰাবিলাক কৈছোঁ যে এই কথা বতৰাবিলাকৰ কাৰণে হয়তো যোৱা নাই বা ভাবিছে গৈ লাভেই নাই কংগ্ৰেছৰ মানে ভোট নিদিয়ে গৈ কি লাভ আছে ভূপেন বৰা ডাঙৰীয়া এজন কাম বন নথকা মানুহ মোৰ যথেষ্ট কাম আছে গতিকে মোৰ ভোট মাথা কমাবলৈ মোৰ সময়ো নাই আপোনালোকে দেখিছে মই কেইদিনমানৰ আগত 26 তাৰিখে মই ফ্লেগ হইজ কৰি পেলাই শদিয়া গৈছোঁ দিবাং নদী চাইছোঁ তাৰ পাছদিনাখন মই ৰাতিপুৱাই গৈ পেলাই পাইছোঁ 10টা বজাত জোনাই মোৰতো কৰিবলগা বহুত কাম আছে কালি দিনটোও মই বহুত ব্যস্ত আছোঁ আজিও মই এতিয়া মৰিগাঁৱলৈ গুচি আহিছোঁ মোৰ কাম কৰিবলগা বহুত আছে ভূপেন বৰা ডাঙৰীয়া যিহেতু কাম কৰিবলগা নাই এইবিলাকেই কুৎসা ৰটনা বেয়া চিন্তা বেয়া কথা কৈ অসমৰ মানুহক প্ৰতিবস্ত কৰিব তাৰ বাহিৰে একো কৰিব নোৱাৰে ভূপেন বৰা ডাঙৰীয়াৰ আকৌ কৈছোঁ কাম বন নাথাকা মানুহ বিশেষকৈ কাম বন নাথাকা মানুহ ক'ৰবাত পুৰি পুৰা দেখিছে নেকি ক'ৰবাত ইলেকশ্যনত যোৱা দেখিছে নেকি ঠেঙাল নিৰ্বাচনত তেখেতৰ সমষ্টিত তেখেতে য'ত হাৰিলে দুবাৰ হাৰিছে সেই সমষ্টিটো কেণ্ডিডেট আছিলে কংগ্ৰেছৰ কেম্পেইন কৰিব গৈছে নেকি মই কৈছোঁ নহয় তিনিটা কাৰণত যাব নোৱাৰিব পাৰে হয়তো হাৰিম বুলি ভয়তে যোৱা নাই নহয় ভাবিছে যে মই বহুত ডাঙৰ মানুহ হৈ গ'লোঁ মই তাতে কিয় যাম এই কথা বতৰাবিলাক কৈছোঁ যে এই কথা বতৰাবিলাকৰ কাৰণে হয়তো যোৱা নাই বা ভাবিছে গৈ লাভেই নাই কংগ্ৰেছৰ মানে ভোট নিদিয়ে গৈ কি লাভ আছে ভূপেন বৰা ডাঙৰীয়া এজন কাম বন নথকা মানুহ মোৰ যথেষ্ট কাম আছে গতিকে মোৰ ভোট মাথা কমাবলৈ মোৰ সময়ো নাই আপোনালোকে দেখিছে মই কেইদিনমানৰ আগত 26 তাৰিখে মই ফ্লেগ হইজ কৰি পেলাই শদিয়া গৈছোঁ দিবাং নদী চাইছোঁ তাৰ পাছদিনাখন মই ৰাতিপুৱাই গৈ পেলাই পাইছোঁ 10টা বজাত জোনাই মোৰতো কৰিবলগা বহুত কাম আছে কালি দিনটোও মই বহুত ব্যস্ত আছোঁ আজিও মই এতিয়া মৰিগাঁৱলৈ গুচি আহিছোঁ মোৰ কাম কৰিবলগা বহুত আছে ভূপেন বৰা ডাঙৰীয়া যিহেতু কাম কৰিবলগা নাই এইবিলাকেই কুৎসা ৰটনা বেয়া চিন্তা বেয়া কথা কৈ অসমৰ মানুহক প্ৰতিবস্ত কৰিব তাৰ বাহিৰে একো কৰিব নোৱাৰে।